নমস্কাৰ, নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু সকলোকে আজিৰ দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আপোনালোকে চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2021 চনৰ 19 ছেপ্টেম্বৰ আৰু অসমীয়া আহিন মাহৰ 2 তাৰিখ। আজি ৰবিবাৰ, শুক্ল ত্ৰয়োদশী তিথি আৰু শতবিষা নক্ষত্ৰ। আজি জন্ম হ'লে জাতক জাতিকাৰ কুম্ভ ৰাশি, বৈশ্যবৰ্ণ আৰু দেৱাৰীগণ হ'ব, আৰু যদি আজি আদ্যায়িটো হয় তেতিয়া দুৰ্ভগা যোগ হ'ব। খাদ্যত আজি বেঙেনা আৰু তেল, মাটিমাহ, মাছ মাংস আদি নিষিদ্ধ। প্ৰিয় দৰ্শক, ৰাশিফলসমূহ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'বলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু ন'টিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি লওক। লগতে ভিডিঅ'টোত এটা লাইক কৰি পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈ অধিক উন্নত পৰ্যায়ত দিবলৈ আমাক অনুপ্ৰাণিত কৰক আৰু ভিডিঅ'টো চাই কমেণ্ট কৰিবলৈ নাপাহৰে যেন। আপোনাৰ আজিৰ দিনটো সফল আৰু মংগলময় হ'বৰ বাবে আপোনাৰ আজিৰ শুভ ৰং আৰু শুভ সংখ্যা ব্যৱহাৰ কৰক। আহক এতিয়া আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। কৰ্মৰ পৰিৱেশ যদিও আপোনাৰ সপক্ষে থাকিব, তথাপিও বিভিন্ন ব্যক্তিগত সমস্যাৰ বাবে আপোনাৰ আজি কৰ্ম পৰিৱৰ্তন হ'ব পাৰে। স্বাস্থ্যত পৰিৱেশিক ৰোগৰ সামান্য দুৰ্বলতা অনুভৱৰ লগতে কোনো অপ্ৰত্যাশিত সংবাদতো আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ যোগ আছে। আজি আপুনি অকস্মাত ভ্ৰমণৰ আঁচনি ল'ব লগাও হ'ব পাৰে। শিক্ষাৰ পৰিৱেশ উন্নত বুলিব নোৱাৰি যদিও গতানুগতিকতা অব্যাহত ৰাখিব পাৰিব। পৰীক্ষা আদিত বাঞ্ছিত স্থান অক্ষত ৰাখিবৰ বাবে আপোনাক অধিক যত্নৰো প্ৰয়োজন আছে। নিবনুৱাৰ ভ্ৰমণ কষ্টকৰ হ'লেও সকলো দিশতে বিজয় অব্যাহত ৰাখিব পাৰিব। প্ৰেমত কমোন্নতি অব্যাহত থাকিব, সংযোগতো সুখ থাকিব, কিন্তু আপোনাৰ মনত সাময়িক বিচ্ছেদৰ সামান্য দুখো থকা দেখা যায়। স্বাস্থ্যৰ প্ৰতিও আপোনাৰ মনোযোগৰ আৱশ্যক। পাৰিবাৰিক ক্ষেত্ৰত সকলো শুভভাৱ অটুট থাকিব, কিন্তু সম্পত্তি সংক্ৰান্ত কোনো নতুন সমস্যা যাতে অকস্মাত উদ্ভৱ নহয় তালৈ আপুনি লক্ষ্য ৰখা আৱশ্যক। সন্তানৰ স্বাস্থ্যৰ বাবে আপোনাৰ চিন্তা বৃদ্ধিৰ যোগো আছে। আজি আপোনাক অৰ্থ কষ্ট এমনি কৰিলেও ঋণ প্ৰাপ্তিৰ যোগো দেখা যায়। আপোনাৰ আজি কমলা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বিষ ৰাশিলৈ। বিভিন্ন প্ৰকাৰ সমস্যাই আপোনাক মানসিকভাৱে পীড়িত কৰিলেও কৰ্মৰ সকলো দিশতে আপোনাৰ সফলতা অব্যাহত ৰাখিব পাৰিব। কোনো শুভ সংবাদ লাভত আনন্দিত হ'ব পাৰিব। আজি আপুনি অকস্মাত ভ্ৰমণৰ আঁচনি ল'ব লগা হ'ব পাৰে। শিক্ষাৰ্থীক বাঞ্ছিত সফলতা অব্যাহত ৰাখিবৰ বাবে অধিক যত্নৰ আৱশ্যক। নিবনুৱাৰ ভ্ৰমণৰ ৰূপ। ভ্ৰমণত শাৰীৰিক কষ্ট অধিক হ'লেও সফলতাত সুখো থাকিব। প্ৰেমত প্ৰিয় বন্ধুৰ পৰা শুভ সংবাদ লাভ কৰিব। গোপন শত্ৰুৰ পৰা যিকোনো ধৰণৰ নতুন সমস্যা নহ'বলৈ সাৱধানতা লওক। গৃহত অৰ্থ সমস্যা অনুভৱ হ'লেও বাহন আদি কোনো সম্পদ ক্ৰয় কৰি পাৰিবাৰিক সুখত সুখী হ'ব পাৰিব। সন্তানৰ বাবেও আজি আপোনাৰ অধিক ধন ব্যয় নহ'বলৈ আপোনাক সাৱধানতাৰ প্ৰয়োজন। আপোনাৰ আজি বগা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু গোলপীয়া ৰং আৰু 4 সংখ্যা অধিক শুভ হ'ব। এইবাৰ আহোঁ মিথুন ৰাশিলৈ। একাধিক অতিৰিক্ত কৰ্মই আপোনাক মানসিকভাৱে প্ৰেৰিত কৰিলেও কৰ্মত সফলতা থাকিব। মাথো আপোনাৰ আজি শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব। কোনো সংযোগ প্ৰাপ্তিৰ বাবে আপোনাৰ উদ্বিগ্নতা বৃদ্ধিৰ যোগ। শিক্ষাৰ্থীয়ে সফলতাৰ বাবে অধিক যত্ন কৰা আৱশ্যক। কোনো সংবাদে অহেতুক আপোনাক মানসিকভাৱে প্ৰেৰিত কৰিব পাৰে। নিবনুৱাই আজি যিকোনো ক্ষেত্ৰতে আনৰ পৰামৰ্শ এৰাই চলা আৱশ্যক, কিয়নো সকলো দিশতে আপোনাৰ নিজৰ সিদ্ধান্তই শুদ্ধ থাকিব। প্ৰেমৰ পৰিৱেশত সম্পৰ্কৰ স্থায়িত্বকৰণৰ আলোচনাই আজি অগ্ৰগতি লাভ কৰিব। শ্ৰেষ্ঠ বন্ধুৰ সংগত সুখী হ'ব পাৰিব, কিন্তু ইয়াৰ বাবে আজি আপোনাৰ অপেক্ষাৰ মাত্ৰা সামান্য বাঢ়িব পাৰে। গৃহত সম্পত্তি সংক্ৰান্ত বিশেষ সমস্যা সমাধানত আত্মীয়ৰ সহযোগিতা লাভ আৰু কোনো অতিথিৰ আগমন আৰু বিশেষ সমস্যা সমাধান কৰিব পাৰিব। অৰ্থপ্ৰাপ্তিটো সুখ থাকিব, কিন্তু আপোনাৰ আজি ব্যয় বাঢ়িব। আপোনাৰ আজি কমলা ৰং আৰু 1 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ কৰ্কট ৰাশিলৈ। বিভিন্ন প্ৰকাৰ ব্যক্তিগত সমস্যাৰ বাবে আজি আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ যোগ। স্বাস্থ্যজনিত দুৰ্বলতা আৰু অকস্মাত কোনো অপ্ৰত্যাশিত সংবাদে আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰাৰ আশংকা আছে। শুভ সংবাদ লগত আপোনাৰ সুখো থাকিব। শিক্ষাৰ্থীৰ এটা ভাল দিন। সকলো দিশতে সফলতা অব্যাহত ৰাখিব পাৰিব। প্ৰিয় বন্ধুক আজি আপুনি কোনো সহযোগিতাও দিব লগা হ'ব পাৰে।
নিবনুৱাৰ অৰ্থচিন্তা বাঢ়িব পাৰে। যিকোনো কাৰণতে জ্যেষ্ঠজনৰ লগত বিতৰ্ক আদি নহ'বলৈও আপোনাক যত্নৰ আৱশ্যক। প্ৰেমত প্ৰিয় বন্ধুৰ সংগপ্ৰাপ্তিৰ যোগ আছে, কিন্তু আজি অকস্মাত কোনো নতুন সমস্যাই যাতে আপোনাৰ চিন্তা নবঢ়ায় তালৈ লক্ষ্য ৰাখক। গৃহত অৰ্থ সমস্যা অনুভৱ হ'লেও কোনো আত্মীয়ক আপুনি আজি আৰ্থিক সহযোগিতা দিব লগা হ'ব পাৰে। কোনো বন্ধুৰ স্বাস্থ্যৰ সংবাদে আপোনাক চিন্তিত কৰাৰ আশংকাও দেখা যায়। আজি আপুনি অকস্মাত ভ্ৰমণৰ সিদ্ধান্ত ল'ব লগা হোৱাৰ যোগ আছে। আপোনাৰ আজি ক'লা ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু কমলা ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ সিংহ ৰাশিলৈ। উদৰ ৰোগ চকুৰ অশান্তিত মানসিকভাৱে দুৰ্বল হৈ যাতে কৰ্ম পৰিৱৰ্তন কৰিব লগা নহয় তাৰ প্ৰতি যত্ন লওক। অকস্মাত আপুনি দূৰ ভ্ৰমণৰ আঁচনি আজি ল'ব লগা হ'ব পাৰে। শিক্ষাত আপোনাৰ কম উন্নতি অব্যাহত ৰাখিব পাৰিব, কিন্তু আজি আপুনি স্বাস্থ্যৰ প্ৰতিও যত্ন ল'ব লাগিব। নিবনুৱাৰ ভ্ৰমণৰ যোগ, কিন্তু অসৎ ব্যক্তিৰ দ্বাৰা যিকোনো অৱস্থাতে প্ৰতাৰিত নহ'বলৈ আপুনি অধিক সাৱধানতাও ল'ব লাগিব। প্ৰেমত আপোনাৰ সকলো শুভভাৱ অটুত থাকিব যদিও প্ৰিয় বন্ধুৰ কোনো কথাত আপোনাৰ অবাবত অসন্তোষ বৃদ্ধিৰ যোগো আছে। আজিৰ দিনটো আপোনাৰ মধ্যম পৰ্যায়ৰ হ'ব। গৃহত অসতৰ্কতাৰ ফলত কোনো মূল্যৱান সামগ্ৰী নষ্ট নহ'বলৈ আপুনি লক্ষ্য ৰাখক। বস্ত্ৰ অলংকাৰ বা বিনোদন আদিত যাতে আপোনাৰ অধিক ধন ব্যয় নহয় তালৈও লক্ষ্য ৰখা আৱশ্যক। কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তি যোগো আছে, যদিও ইয়াত আপুনি প্ৰতিশ্ৰুতিবদ্ধ হোৱাৰ যোগো দেখা যায়। আপোনাৰ আজি বগা ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু গোলপীয়া ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ কন্যা ৰাশিলৈ। উদৰ ৰোগ আদিৰ দুৰ্বলতাৰ বাবে মনোবল হ্ৰাস হৈ যাতে কৰ্ম নষ্ট নহয় তাৰ প্ৰতি যত্ন লওক। অকস্মাত ভ্ৰমণৰ সিদ্ধান্ত ল'ব লগা হোৱাৰ বাবেও আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব পাৰে। আজি অৰ্থচিন্তাই আপোনাক সামৰি কৰাৰ আশংকাও আছে। শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িব আৰু অগ্ৰগতিও অব্যাহত ৰাখিব পাৰিব। নিবনুৱাৰ ভ্ৰমণ কষ্টসাধ্য হ'লেও সফলতাও থাকিব। অকস্মাত কোনো মূল্যৱান সামগ্ৰী নষ্ট নহ'বলৈ আপোনাক সাৱধানতাৰ প্ৰয়োজন। প্ৰেমত সংযোগত গতানুগতিকতা অব্যাহত থাকিব আৰু সুখো থাকিব, কিন্তু আজি কোনো নতুন সমস্যাই যাতে অকস্মাত আপোনাৰ মানসিক কষ্ট নবঢ়ায় তালৈও আপুনি সাৱধানতা লোৱা আৱশ্যক। গৃহত সম্পত্তি সংক্ৰান্ত কোনো পুৰণা সমস্যা সমাধানত যাতে আপোনাৰ অধিক ধন ক্ষয় নহয় তালৈ লক্ষ্য ৰাখক। অৱশ্যে কোনো শুভ সংবাদ লাভত আপোনাৰ উৎসাহো বাঢ়িব, সন্তানৰ পৰাও আনন্দ থাকিব। আপোনাৰ আজি বগা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু কমলা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ তুলা ৰাশিলৈ। স্বাস্থ্যজনিত কাৰণত যাতে চিকিৎসা বিভ্ৰাত নহয় তাৰ প্ৰতি সাৱধানতা গ্ৰহণ কৰক। কৰ্মত আপোনাৰ সুখ্যাতি বাঢ়িব। সচেষ্ট হ'লে আপোনাৰ কোনো গোপন শত্ৰুৰ পৰিচয়ো আজি আপুনি জানিব পাৰিব। শিক্ষাৰ্থীয়ে স্বাস্থ্য দুৰ্বলতাৰ বাবে শিক্ষাৰ প্ৰতি যাতে মনোযোগ নকমে তাৰ বাবে যত্ন লোৱা আৱশ্যক। নিবনুৱাৰ অৰ্থপ্ৰাপ্তিত সুখী হ'ব, কিন্তু কোনো মূল্যৱান সামগ্ৰী নষ্ট নহ'বলৈও আপুনি সতৰ্কতা ল'ব লাগিব। প্ৰেমত প্ৰিয় বন্ধুৰ সংগপ্ৰাপ্তিত সুখী হ'ব পাৰিব। আজি আপুনি কোনো তৃতীয় ব্যক্তিৰ পৰামৰ্শ অগ্ৰাহ্য কৰি চলিব লাগিব। পৰিৱেশত আপোনাৰ অৰ্থচিন্তা বাঢ়িব পাৰে। গৃহত আজি আপুনি ভূমি বাহন আদিৰ সমস্যা সমাধান কৰিব পাৰিব, যদিও ইয়াত আপোনাৰ অধিক ধন ব্যয় হোৱাৰ আশংকা আছে। পিতৃতুল্য কোনো ব্যক্তিৰ স্বাস্থ্যই আপোনাক চিন্তিত কৰাৰ আশংকাও দেখা যায়। সন্তানৰ উন্নতিৰ বাবেও আপোনাৰ আজি অধিক ধন ক্ষয়ৰ যোগ। আপোনাৰ আজি গোলপীয়া ৰং আৰু 1 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বৃশ্চিক ৰাশিলৈ। কৰ্মৰ পৰিৱেশত আপোনাৰ উন্নতি অব্যাহত থাকিব। অৰ্থ আদি প্ৰাপ্তিটো আপোনাৰ আশা পূৰণ হ'ব। পৰিৱেশত আপোনাৰ খ্যাতিও বাঢ়িব, কিন্তু স্বাস্থ্যজনিত কাৰণত ব্যয় নাবাঢ়িবলৈও আজি আপুনি যত্ন ল'ব লাগিব। আজি আপোনাৰ ভ্ৰমণৰ যোগো আছে। শিক্ষাৰ্থীয়ে সৎবন্ধুৰ সংগত অধিক সময় ব্যয় হ'লেও সুখী হ'ব পাৰিব। আজি সাহিত্য সংস্কৃতি আদিৰ ক্ষেত্ৰতো আপুনি সুনাম অৰ্জন কৰিব পাৰিব। নিবনুৱাৰ ভ্ৰমণৰ যোগ, ভ্ৰমণত সফলতা আৰু আনন্দ থাকিব। প্ৰেমত আজি প্ৰিয় বন্ধুৰ সংগপ্ৰাপ্তিৰ যোগ। বিবাহত আলোচনাই বাঞ্ছিত অগ্ৰগতি লাভ কৰিব। ইয়াত আত্মীয়ৰ সহযোগ আৰু সমৰ্থনেও আপোনাক উৎসাহ যোগাব। গৃহত বিভিন্ন উৎসৰ পৰা অৰ্থাগম অব্যাহত থাকিব যদিও আজি আপোনাৰ ব্যয় বৃদ্ধিৰ যোগ, কিন্তু ভূমি বাহন বা বাসস্থানৰ সমস্যা আপুনি সমাধান কৰিব পাৰিব। বস্ত্ৰ অলংকাৰ আদি ক্ৰয় কৰি পাৰিবাৰিক সুখত সুখী হ'ব পাৰিব, এটা ভাল দিন পাব। আপোনাৰ আজি কমলা ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ ধনু ৰাশিলৈ। বিভিন্ন প্ৰকাৰ সমস্যাই আপোনাক মানসিকভাৱে পীড়িত কৰিলেও কৰ্মৰ সকলো দিশতে আপোনাৰ নিয়ন্ত্ৰণ অব্যাহত ৰাখিব পাৰিব। কোনো শুভ সংবাদত আপোনাৰ বহুদিনীয়া পৰিশ্ৰমৰ সফলতাত আনন্দও থাকিব। আৰ্থিক উন্নতিটো সুখী হ'ব পাৰিব।
শিক্ষাৰ সকলো দিশতে আপোনাৰ ক্ৰমোন্নতি অব্যাহত থাকিব। কোনো পৰীক্ষা আদিত বাঞ্ছিত স্থান লাভত আপুনি আনন্দিত হ'ব পাৰিব। নিবনুৱাই বিশেষ সংযোগ লাভ কৰিবলৈ আজি সক্ষম হ'ব। যান বাহনত ভ্ৰমণত স্বাস্থ্যৰ প্ৰতি আপোনাক অধিক মনোযোগৰ আৱশ্যক। প্ৰেমৰ ক্ষেত্ৰত প্ৰিয় বন্ধুৰ পৰা শুভ সংবাদ লাভ কৰিব। আপোনাৰ সকলো শুভভাৱ অটুট থাকিব যদিও অকস্মাত কোনো নতুন সমস্যাৰ উদ্ভৱে আপোনাক চিন্তিত কৰাৰ আশংকাও দেখা যায়। গৃহত কোনো বিশেষ সামগ্ৰী ক্ৰয় কৰি পাৰিবাৰিক সুখত সুখী হ'ব পাৰিব। ভূমি বাহন আদিৰ সমস্যা আজি আপুনি সমাধান কৰিব পাৰিব। কোনো নতুন অতিথিৰ আগমন আৰু সদ্ভাৱ বৃদ্ধিটো গৃহ সুখ বাঢ়িব। আপোনাৰ আজি গোলপীয়া ৰং আৰু 4 সংখ্যা অধিক হ'ব থাকিব আৰু গেৰুৱা ৰং আৰু 7 সংখ্যা অধিক হ'ব হ'ব। এইবাৰ আহোঁ মকৰ ৰাশিলৈ। স্বাস্থ্যজনিত দুৰ্বলতাৰ বাবে আজি আপোনাৰ যাতে কৰ্ম নষ্ট নহয় তাৰ বাবে আপোনাৰ মনোবল বঢ়াওক। যিকোনো প্ৰকাৰ আঘাতৰ পৰাও আপুনি সাৱধানতা ল'ব লাগিব। আজি আপোনাৰ অকস্মাত ভ্ৰমণৰ সিদ্ধান্তও ল'ব লগা হ'ব পাৰে। শিক্ষাৰ্থীয়েও আজি স্বাস্থ্যৰ প্ৰতি অধিক যত্ন ল'ব লাগিব। অৱশ্যে শিক্ষাৰ ক্ষেত্ৰত আপোনাৰ মনোবল অটুট থাকিব আৰু সেইদৰে সফলতাও আপুনি অব্যাহত ৰাখিব পাৰিব। নিবনুৱাৰ ভ্ৰমণ কষ্টকৰ হ'লেও বাঞ্ছিত সফলতাত সুখ থাকিব। প্ৰেমত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব যদিও অবাবত প্ৰিয় বন্ধুৰ লগত বাদ বিবাদ আদি নহ'বলৈও আপুনি অধিক সাৱধানী হ'ব লাগিব। আজিৰ দিনটো আপোনাৰ বাবে মধ্যম পৰ্যায়ৰ হ'ব। গৃহত ভাতৃস্থানীয় কোনো ব্যক্তিক আজি আপুনি কোনো প্ৰকাৰ সহযোগিতা দিব লগা হ'ব পাৰে। অৰ্থপ্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব আৰু বস্ত্ৰ অলংকাৰ আদি ক্ৰয় কৰি পাৰিবাৰিক সুখ বঢ়াব পাৰিব। কিন্তু ইয়াৰ বাবে আপোনাৰ আজি সংযমো সামান্য বঢ়াব লাগিব। আপোনাৰ আজি কমলা ৰং আৰু 7 সংখ্যা অধিক হ'ব থাকিব আৰু বগা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ কুম্ভ ৰাশিলৈ। আপোনাৰ স্বাস্থ্যত কাহ কফ আদি পৰিৱেশিক অশান্তিৰ ফলত মনোবল হ্ৰাস হৈ যাতে আপোনাৰ কৰ্ম নষ্ট নহয় তাৰ প্ৰতি আপুনি যত্ন লোৱা আৱশ্যক। ভ্ৰমণ সংক্ৰান্ত কাৰণতো আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব পাৰে। কিন্তু পৰিৱেশত কোনো শুভ সংবাদ লাভত আপোনাৰ আশা পূৰণ হ'ব। শিক্ষাৰ্থীয়ে সকলো দিশতে উন্নতি অব্যাহত ৰাখিব পাৰিব। কিন্তু স্বাস্থ্যৰ প্ৰতিও আজি আপুনি অধিক মনোযোগী হ'ব লাগিব। নিবনুৱাৰ ভ্ৰমণৰ যোগ। প্ৰেমত আজি বিবাহৰ আলোচনাই অগ্ৰগতি লাভ কৰিব। শ্ৰেষ্ঠ বন্ধু আৰু বাঞ্ছিত স্থান লাভত আনন্দ থাকিব। কিন্তু বিভিন্ন প্ৰকাৰ সমস্যাৰ বাবে বিবাহত বিলম্বৰ যোগ। গৃহত আৰ্থিক উন্নতি অব্যাহত থাকিব যদিও আপোনাৰ ব্যয়ো বাঢ়িব। কোনো সামগ্ৰী ক্ৰয়ৰ ক্ষেত্ৰত পাৰিবাৰিক আলোচনাৰে আগবাঢ়িলে আপুনি অসুবিধাত নপৰে। কোনো আত্মীয়ৰ আনন্দ উৎসৱলৈ আজি আপুনি আমন্ত্ৰিত হ'ব। বিশেষ কোনো বন্ধুৰ আগমনতো আপোনাৰ আনন্দ থাকিব। আপোনাৰ আজি বগা ৰং আৰু 7 সংখ্যা অধিক হ'ব থাকিব আৰু গোলপীয়া ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ মীন ৰাশিলৈ। কৰ্মৰ পৰিৱেশত উচ্চ স্থান আৰু সন্মান বৃদ্ধিত সুখী হ'ব পাৰিব। অৰ্থ আদি প্ৰাপ্তিটো আপোনাৰ আশা পূৰণ হ'ব। কিন্তু আপোনাৰ স্বাস্থ্যত উদৰ ৰোগৰ সামান্য অশান্তি আৰু যিকোনো প্ৰকাৰ আঘাতৰ পৰাও আপুনি সাৱধানতা ল'ব লাগিব যাতে আপোনাৰ কৰ্ম নষ্ট নহয়। শিক্ষাত আপোনাৰ কৰ্মোন্নতি অব্যাহত থাকিব যদিও বিশেষ কোনো সিদ্ধান্ত গ্ৰহণৰ ক্ষেত্ৰত আত্মীয়ৰ সমৰ্থনৰ বাবে আপুনি সংগ্ৰাম কৰিব লগা হ'ব পাৰে। নিবনুৱাই ভ্ৰমণত বাঞ্ছিত সফলতা অৰ্জন কৰি সুখী হ'ব পাৰিব। প্ৰেমত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব। প্ৰিয় বন্ধুৰ পৰা শুভ সংবাদ লাভ কৰিও আপুনি সুখী হ'ব। কিন্তু কোনো কাৰণত স্বজনৰ বিৰোধিতা আপোনাৰ চিন্তাৰ কাৰণ হোৱাৰ আশংকা আছে। পাৰিবাৰিক ক্ষেত্ৰত কোনো তীৰ্থস্থান আদি দৰ্শন অথবা ধৰ্মীয় কৰ্মত আপোনাৰ আজি ব্যস্ততাৰ যোগ। বিশেষ কোনো সমস্যা সমাধানৰ বাবে পাৰিবাৰিক বিতৰ্কৰ সূত্ৰপাত নহ'বলৈও আপোনাক যত্নৰ প্ৰয়োজন। অৰ্থপ্ৰাপ্তি আৰু কোনো সামগ্ৰী ক্ৰয় কৰি আপুনি সুখ অনুভৱ কৰিব পাৰিব। আপোনাৰ আজি কমলা ৰং আৰু 4 সংখ্যা অধিক হ'ব থাকিব আৰু বগা ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ তৰফৰ পৰা আমি আপোনাক অনুৰোধ কৰোঁ যে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ন'টিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব। ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি উঠাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ। আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম। আপোনাৰ আজিৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ। আজিলৈ 12 ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ
প্রতিশ্রুতি দিলো। ধন্যবাদ।